हेलो एवरीवन, आमी फुरी बोले गई सिलू पेनिसिया दा भेली लय खुनापुरर भितरत आसे। मेपल सार्च करिले आपनलके पाइ जाबो। एखन बर धुनिया रिजर्ट, ताते राति स्टेओ करिबो पारिबो। ताते खुआ लवा ब्यवस्थाटु पार प्लेट और बुफे सिस्टम। पार हेड आमी थाकोते 700 आसिले। एंट्री फीसो किबा लैसिले ने नाय लय ते मोर पाहरिलु बारु। बोले आपनलके कम पाबो पेनिसिया त नहय भितरत। बर धुनिया जागाटु আপনালকে যাই ভাল পাব। সৰু ল'ৰা ছোৱালীৰ যাই চাবচোন। মই কিছুমান ফটো ইয়াতে আপলোড কৰি দিছোঁ যিমানখিনি পাৰোঁ। আৰু ল'ৰা ছোৱালীও বেয়া পাব। আমাৰ ছোৱালীজনী বহুত ভাল পাইছে যায়। আপোনালোকে যাই চাব। বৰ ধুনীয়া, সময় কটাবলৈ বৰ ধুনীয়া জেগা। গৰমৰ বন্ধ হওক, পৰীক্ষাৰ বন্ধ হওক, মানে হলিডেজত কটাবলৈ ভাল। আৰু ৰাতি ষ্টে কৰিলেতো আৰু বেছি ভাল। ৰাতিপুৱাৰ পৰিৱেশটো পাতো বৰ ধুনীয়া। ডাঙৰ ঠাই হয়, আহল বহল প্লেচ হয়। ষ্টেজৰ চিষ্টেমো কৰি দিয়া আছে। মানে ফেষ্টিভেলৰ টাইমত বা কিবা ফাংচনৰ টাইমত তাতে গায়ক আহে, গায়। এয়া চাওক, ধুনীয়া টেবুল আছে, পাৰি থোৱা আছে ফিল্ডত। আৰু সেইটো চাইডে কিটচেন আছে। ইয়াতে বহি থকা, বহি থাকি কিনে ইয়াতে বুফে চিষ্টেম হয়। ইয়াতে মানুহে খাব পাৰে। ধুনীয়াকৈ খোলা জেগা, বতাহৰ কাৰণে বৰ ধুনীয়া। গৰমৰ দিনতে হওক বা ঠাণ্ডা দিনতে, আমি ঠাণ্ডা দিনতে গৈছিলোঁ, তথাপিও বিৰাট ভাল লাগিছে। আপোনালোকে এবাৰ যাই চাবচোন, যোৱা নাই যদি। বৰ ধুনীয়া প্লেচ হয়। খোলাপুৰৰ অলপ ভিতৰৰ ফালে হয়, কিন্তু যাই বিৰাট ভাল লাগে। ফ্ৰেছনেছ লাগে, ধুনীয়া গ্ৰীনেৰী জেগা এটা, ধুনীয়া। সৰু ল'ৰা ছোৱালীবোৰে বৰ ভাল পায়। আমাৰ তাত বিৰাট ভাল পাইছে। খোলা জেগা যে একদম ফূৰ্তিতে থাকিব পৰা নাই। ৰাতি ষ্টে কৰিলেতো আৰু ভাল লাগে। আমি ৰাতি ষ্টে কৰি পোৱা নাই। আমি দিনতে গৈ কিনে ঘূৰি আহিলোঁ। আজিলৈ বাই বাই, আহিছোঁ আৰু নেক্সট এটা ভিডিঅ'লৈ।